চোৰ কবলত সোণাৰী এগৰাকী চিকিৎসক, সোণাৰী কাষৰীয়া যি মথুৰাপুৰ পি এচ চিত কৰ্মৰত এগৰাকী চিকিৎসকক ইতিমধ্যে চোৰে সমস্ত তেওঁ বাসগৃহত লুটপাট চলাইছে। মই সমগ্ৰ পৰিৱেশ দেখাইছোঁ। আচলতে এইখন ভেণ্টিলেটৰ, যিখন ভেণ্টিলেটৰ মই দেখুৱাব বিচাৰিছোঁ, এইখন ভেণ্টিলেটৰ দি চোৰে এই বাথৰুমত প্ৰৱেশ কৰাৰ পাছতে ঘৰটোত প্ৰৱেশ কৰে। প্ৰৱেশত যিহেতু নেকি ক'ভিডৰ ডিউটি, হেতুকে চিকিৎসক এনি সন্ধিকৈ ইতিমধ্যে সোণাৰী যি মহকুমা চিকিৎসা মহাবিদ্যালয়ত কৰ্মৰত আছিল, চিকিৎসা মহকুমা চিকিৎসালয়ত কৰ্মৰত আছিল সোণাৰী ৰজাভোগস্থিত, আৰু তেওঁ সেই সুযোগ গ্ৰহণ কৰি, ক'ভিড ডিউটিৰ যি সুযোগ গ্ৰহণ কৰি চোৰে তেওঁ সমস্ত বয় বস্তু লুটপাট চলাইছে। মই সমগ্ৰ পৰিৱেশটো আচলতে দেখুৱাবলৈ অনুৰোধ জনাইছোঁ, ভিডিঅ' জানিছক। এয়া হৈছে তেওঁ বাসগৃহ দৃশ্য। ইতিমধ্যে তেওঁ আমাক জানিবলৈ দিয়া মতে সমস্ত সোণৰ গহনা পাতি ইতিমধ্যে লৈ গৈছে, আৰু ইতিমধ্যে চিকিৎসকগৰাকীয়ে ইতিমধ্যে সোণাৰী কাষৰীয়া যি মথুৰাপুৰ আৰক্ষী থানাত তেওঁ অৱগত কৰিছে যদিও আৰক্ষীয়ে পৰ্যাপ্ত তদন্ত কৰাৰ ক্ষেত্ৰত যথেষ্টখিনি কৰণীয় তেওঁলোকে ৰৈ গৈছে বুলি তেওঁ অভিযোগ উত্থাপিত কৰিছে। যি কি নহওক, চিকিৎসকগৰাকী উপস্থিত আছে মোৰ লগত। আপোনাৰ কি কি লৈ গ'ল আচলতে ঘটনাটো, কেনেকৈ সংঘটিত হ'বলৈ পালে? মোৰ ক'ভিড ডিউটি আছিলে 25 তাৰিখৰ পৰা 2 তাৰিখলৈকে। মই এসপ্তাহ মানে বস্তুখিনি লৈ পিনি মানে তাতে আমি থাকি ল'ব লাগে, তাত মানে কৰোণা পেচেণ্টছ থাকে নহয়, তাত আমি থাকি পিনি আমি ট্ৰিটমেণ্ট দিব লাগে আৰু। তাৰপিছতে ইয়াত মানে কি হ'ল, কোনদিনাখন হ'ল এতিয়া মই এইটো ঠিককৈ ক'ব নোৱাৰিম, কিন্তু সেই 7 ডেইজৰ ভিতৰত হৈছে আৰু। মোৰ এতিয়া গ'ল্ড চেইন আছিলে, গ'ল্ড চেইনটো নিছে, ডায়মণ্ড ৰিং আছিলে, ডায়মণ্ড ৰিং, তাৰপিছত আপোনাৰ আৰু গ'ল্ড ৰিং এটা আছিলে, গ'ল্ড ৰিং নিছে, ইয়াৰিংছ দুযোৰ আছিলে, গ'ল্ড আচ্ছা মই দেখা পাইছোঁ, যিহেতু নেকি আপোনালোকৰ ভেণ্টিলেটৰবিলাক চবতে কিন্তু ৰড আছে, কিন্তু আপোনাৰ বাথৰুমৰ সেইখনত কিন্তু ৰড নাই, আৰু সেয়াই সুযোগ গ্ৰহণ কৰিলে সেইটোৱে তেওঁলোকে মানে চাই থৈছে আৰু ভালকৈ, যে কেম্পাছটো ক'ত আছে কি নাই তেওঁলোকে জানিব লাগিব, যে গোটেই যিমান ভেণ্টিলেটৰ আছে, যিমান খিৰিকীত আছে, গোটেইখনতে আপোনাৰ হেৰি আছে, ৰড আছে, গ্ৰিল আছে, কিন্তু এইখনত নাই। আৰু তাৰপৰাই মানে ইমান সৰু জেগাটো পায় তেওঁ, তেওঁলোকে মানে আহি মানে সেইবিলাক কাণ্ড কৰি পেলাই তেওঁলোকে আহি আৰক্ষী জনোৱা হৈছে। হয়, কি কৈছে আৰক্ষীয়ে? আৰক্ষীয়ে কৈছে তদন্ত কৰি আছে কৈছে আৰু, আৰু তেওঁলোকৰ মানে ফৰ্চ অলপ কম আছে, মানে মানুহ কম আছে সেইবুলি মানে কৈছে। মানে চোৰৰ কোনো সুমুহূৰ্ত পোৱা নাই আৰক্ষীয়ে? তেওঁলোকে কোৱেশ্যনিঙৰ কাৰণে লৈ গৈছে মানুহ, ইয়াৰে মানে দুজনমানক লৈ গৈছে বুলি কৈছে, কিন্তু এতিয়ালৈকে একো মানে হেৰি লিড হোৱা নাই, লিড পোৱা নাই বুলি কৈছে। আচ্ছা দেখা পাইছোঁ আপোনালোকৰ যিটো চিকিৎসালয় চৌহদ, আপোনাৰ মথুৰাপুৰ ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ যিটো চৌহদ, কিন্তু কোনো নিৰাপত্তাৰ ব্যৱস্থা নাই আচলতে, আৰু তাতে আপোনাৰ আৱাসগৃহবিলাক জৰাজীৰ্ণ হৈ পৰিছে। এই ক্ষেত্ৰত নিশ্চয় চোৰে বাৰে প্ৰতি সুযোগ গ্ৰহণ কৰিব পাৰে, যিটো নেকি আপুনি এজন চিকিৎসা কৰ্মী, আপুনি মানৱ সেৱাত জড়িত, কিন্তু আপুনি মানৱ সেৱাত জড়িত থকা অৱস্থাত চোৰে আপোনাৰ ঘৰত লুটপাট চলাইছে, ই নিশ্চয় আজি চিন্তনীয় বিষয়। আপোনাৰ নিৰাপত্তাৰ ক্ষেত্ৰত কিবা সুৰুঙা থাকি গৈছে নেকি? সেইটোৱে মানে অলপ মানে প্ৰটেকশ্যন পোৱালে, কাৰণ মইতো অকলে থাকোঁ এতিয়া, অকলে থাকি মই ইয়াত ডিউটি কৰিব লগা হৈছে, আৰু অকল মানে ক'ভিড ডিউটি বুলিয়ে নহয়, মই এতিয়া নিজৰ ডিউটিৰ কাৰণে বা ফিল্ড ৱৰ্কৰ কাৰণেও যদি ওলাই যাওঁ, এতিয়া মই ঘৰটো মানে কেনেকৈ কি বুলি ভাবি পিনি মই এতিয়া আকৌ লগ পাৰিম, সেইটো মোৰ এটা ভয় এটা মোৰ মানে সোমাই গৈছে। অকল চোৰ বুলিয়ে নহয়, মোৰ নিজৰ জীৱনটোৰ কাৰণেই মোৰ এতিয়া ভয় লগা হৈছে এতিয়া ইয়াত। হয়, আচলতে অতি গুৰুত্বপূৰ্ণ কথা, যিহেতু নেকি আমি দেখুৱাইছোঁ, তেওঁলোকে পূৰ্বতেও দেখাইছোঁ, বিভিন্ন সময়ত চিকিৎসা কৰ্মীৰ ওপৰত বিভিন্ন পক্ষই হাৰাশাস্তি কৰিছে, বিভিন্ন পক্ষই শাৰীৰিক মানসিক নিৰ্যাতন চলাই আহিছে, সেইটো সময়তে কিন্তু মানৱ সেৱাৰ লগত জড়িত এইগৰাকী চিকিৎসা কৰ্মীক কিন্তু চোৰে লুটপাট কৰিছে। মই সমগ্ৰ পৰিৱেশটো পুনৰবাৰ ভিডিঅ' জানিছোঁ, দেখাব বিচাৰিছোঁ। ইয়াত তেওঁলোকে যি খাদ্য বস্তু থৈছিল, খাদ্য বস্তু লৈ গৈছে বুলি আমাক জানিবলৈ দিছে। এইদৰে খাদ্য বস্তু আছিল, খাদ্য বস্তু চোৰে লুটপাট চলাইছিলে। আৰু দ্বিতীয়তে কথাটো হৈছে কি, যিখন বাথৰুমৰ খিৰিকী, যিখন খিৰিকীত কোনো গ্ৰিল নাছিল, হয়তো নিশ্চয় চোৰৰ অৱগত এই গ্ৰিল নথকাৰ সন্দৰ্ভত, আৰু সেই গ্ৰিলখনৰ সেই বাথৰুমৰ যি ভেণ্টিলেটৰ দি তেওঁলোকে প্ৰৱেশ কৰিছিল, প্ৰৱেশ কৰাৰ পিছত সমগ্ৰ ঘৰত লুটপাট চলাইছিল আৰু প্ৰায় 2 লক্ষাধিক টকাৰ সা সামগ্ৰী তেওঁলোকে ইতিমধ্যে লুটি গৈছে। কিন্তু অতি গুৰুত্বপূৰ্ণ কথা বিবেচিত হৈ পৰিছে, যিহেতু মথুৰাপুৰ আৰক্ষী থানা নাতি দূৰতে মথুৰাপুৰ আৰক্ষী থানাক চিকিৎসকগৰাকীয়ে ইতিমধ্যে অভিযোগ দাখিল কৰিছিল, যিটো যি অসম আৰক্ষীয়ে বিশেষভাৱে গুৰুত্ব সহকাৰে নোলোৱা অভিযোগ উত্থাপিছে। এই ক্ষেত্ৰত নিশ্চয় চিকিৎসক কৰ্মীগৰাকীয়ে শংকিত হৈ পৰিছে। যি কি নহওক, ইতিমধ্যে চিকিৎসকগৰাকী আজি পুনৰ আশ্বস্ত নহৈ ইতিমধ্যে চৰাইদেউ জিলা আৰক্ষী অধীক্ষকক সমগ্ৰ বিষয়টো অৱগত কৰিছে, আৰু অৱগত কৰাৰ পিছত ইতিমধ্যে জিলা আৰক্ষীয়ে বিষয়টো গুৰুত্ব সহকাৰে লৈছে বুলি জানিব পৰা গৈছে। হয়, আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।